এই মুহূর্তৰ ব্ৰেকিং নিউজ দিব ওলাইছো, মাজুলীত পুনৰ অঘটন হৈছে। ব্ৰহ্মপুত্ৰৰ ওপৰত মাজুলীত পুনৰ এক অঘটন হৈছে। ফেৰীৰ পৰা এজন ব্যক্তি ব্ৰহ্মপুত্ৰৰ পানীত জঁপিয়াৰ পৰাৰ এক বাতৰি এই মুহূৰ্তত আহিছে। এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ আমি আপোনালোকক দিছো, মাজুলীত পুনৰ অঘটন হৈছে। ফেৰীৰ পৰা ব্ৰহ্মপুত্ৰত জাঁপ দিছে এজনে। এই মুহূৰ্তৰ ব্ৰেকিং নিউজ, তাৰ দৃশ্যাংশ আমাৰ হাতত এই মুহূৰ্তত আহি পৰিছেহি। মাজুলীৰ নিমাতীঘাটত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে। পুনৰ এক অঘটন মাজুলীৰ নিমাতীঘাটত, নিমাতীঘাটত অৰ্থাৎ এই ঘটনা সংঘটিত হৈছে। মাজুলীত পুনৰ অঘটন, চলন্ত ফেৰীৰ পৰা ব্ৰহ্মপুত্ৰৰ পানীত এজন ব্যক্তিয়ে জঁপিয়াই দিয়াৰ বাতৰি এই মুহূৰ্তত আমাৰ হাতলৈ আহিছে। নিমাতীঘাটৰ পৰা কমলাবাৰী ঘাটলৈ গৈ আছিল ফেৰীখন, আৰু সেই ফেৰীৰ পৰাই ব্ৰহ্মপুত্ৰৰ পানীত, ব্ৰহ্মপুত্ৰৰ বুকুত এজন ব্যক্তিয়ে ফেৰীৰ পৰা জঁপিয়াই দিছে। এই মুহূৰ্তৰ এই গুৰুত্বপূৰ্ণ বাতৰিটো আপোনালোকলৈ আগবঢ়াইছো। এম ভি ডিগাৰু নামৰ এই ফেৰীখনৰ পৰা জাঁপ দিয়ে লোকজনে। দৃশ্যাংশ আমাৰ হাতত আহি পৰিছে, দৃশ্যাংশ আপোনালোকলৈ আগবঢ়াইছো। মাজুলীত পুনৰ অঘটন, এয়া উদ্ধাৰ অভিযান চলি আছে, আমি তাৰ পোনপটীয়া সম্প্ৰচাৰ দেখুৱাই আছো। উদ্ধাৰ অভিযান, মাজুলীৰ পুনৰ অঘটন হৈছে। নিমাতীঘাটৰ পৰা গৈ আছিল ফেৰীখন, আৰু তাৰ পৰা এজন ব্যক্তিয়ে জঁপিয়াই দিয়াৰ অভিযোগ জঁপিয়াই দিছে বুলি জানিব পৰা গৈছে। এয়া উদ্ধাৰ অভিযানৰ দৃশ্যাংশ আমি আপোনালোকক দেখুৱাই আছো। মাজুলীত পুনৰ অঘটন, এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ, মাজুলীত পুনৰ অঘটন। চলন্ত ফেৰীৰ পৰা ব্ৰহ্মপুত্ৰৰ বুকুত এজন ব্যক্তিয়ে জঁপিয়াই দিয়াৰ বাতৰি আহিছে। উদ্ধাৰ অভিযানৰ দৃশ্যাংশ আমি আপোনালোকক দেখুৱাই আছো। এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ, মাজুলীত পুনৰ অঘটন। নিমাতীঘাটৰ পৰা গৈ আছিল ফেৰীখন, এম ভি ডিগাৰু বুলি জানিব পৰা গৈছে ফেৰীখন, আৰু সেই ফেৰীখনৰ পৰাই এজন ব্যক্তিয়ে ব্ৰহ্মপুত্ৰৰ বুকুত জাঁপ দিয়াৰ বাতৰি আহিছে। উদ্ধাৰ অভিযানৰ দৃশ্যাংশ আমাৰ হাতত এই মুহূৰ্তত আহি পৰিছে। মাজুলীত আমি ভিজুৱেলছ দেখুৱাই আছো, আমাৰ পি চি আৰ টীমক কম, আমি ভিজুৱেলখিনি কিছু সময় দেখুৱাই থাকিম। এই মুহূৰ্তত আমি আপোনালোকক দেখুৱাই আছো এই ভিজুৱেলছ। মাজুলীত পুনৰ অঘটন, মাজুলীত পুনৰ অঘটন হৈছে, আৰু এজন ব্যক্তিয়ে এখন ফেৰীৰ পৰা, চলন্ত ফেৰীৰ পৰা ব্ৰহ্মপুত্ৰৰ বুকুত জঁপিয়াই দিয়াৰ বাতৰি এই মুহূৰ্তত আমাৰ হাতলৈ আহিছে। এম ভি ডিগাৰু নামৰ এই যিখন ফেৰী আছিলে, সেই ফেৰীতে এই ঘটনা সংঘটিত হৈছে। উদ্ধাৰ অভিযানৰ আমাৰ দৃশ্যাংশ এই মুহূৰ্তত আহি পৰিছেই, আমি আপোনালোকক উদ্ধাৰ অভিযানৰ দৃশ্যাংশ দেখুৱাই আছো। এয়া উদ্ধাৰ অভিযানৰ দৃশ্যাংশ আমি আপোনালোকক দেখুৱাই আছো, আৰু এই মুহূৰ্তত পুনৰ অঘটন মাজুলীৰ নিমাতীঘাটৰ সমীপত।
মাজুলীত এই অঘটন সংঘটিত হয়েছে পুনর্বাৰ। আর আমি আপনার এই দৃশ্যাংশ বর্তমান দেখুৱাই আছো যে ব্রহ্মপুত্রর বুকুত এজন ব্যক্তিয়ে ফেরীরপা চলন্ত ফেরীরপা জপিয়াই দিয়ার পাছত এই উদ্ধার অভিযান, উদ্ধার অভিযানের আমি দৃশ্যাংশ আপনার দেখুৱাই আছো নিমাতী ঘাটর সমীপতে এই ঘটনা। আমার হাতত কিছু মন্তব্য আহি পড়েছে, মন্তব্য এক মুহূর্ত আমি আপনার দেখুৱাই আছো। বহুত আছে, বহুত দূর পালেগে গৈ পেলে তেওঁ জাপ মৰা গৈলে মই দাদাহঁতক ক'লো গৈ পেলাই দৌৰি গৈ পেলাই যে আপোনালোকে নাওখন ঘূৰাব সোনকালে, তাৰ নামতে লগালগ ঘূৰাইছে। কিন্তু এইটো যথেষ্ট ডাঙৰ এটা এৰিয়া হয়, ঘূৰাবলৈ কাৰণে সময় লাগে। কিন্তু প্ৰায় 4 মিনিটমান মানুহজন কোনো 4-5 মিনিটমান ওলাই আছে, আৰু সেই সময়তো তেখেতক মানে ধৰি লওক হাতবিলাক ওপৰলৈ কৰে আৰু এৰিয়া চাদৰখন মানে আছিলে, এৰিয়া চাদৰখন আপোনাৰ কেনেকৈ মানে টনাৰ নিচিনা কৰিছে। কিন্তু নাওখন যথেষ্ট দূৰ আছে, ধৰি লওক আপোনাৰ এটা লাইফ জেকেট পেলাব বা কিবা হেৰি কৰিব তেনেকুৱা কোনো সুবিধাজনক অৱস্থাত নাই ধৰি লওক। ঘূৰাই আমি যেতিয়া ঘূৰি গৈছোঁ তেতিয়ালৈকে কোনো তেখেত তেখেতক দেখি আছে, মানে ডিঙিৰ পৰা এই পৰ্যন্ত মানে তেওঁ ওলাই আছে। তেওঁ জাপ মৰা গ'লে মই দাদাহঁতক ক'লো গৈ পেলাই দৌৰি গৈ পেলাই যে আপোনালোকে নাওখন ঘূৰাব সোনকালে, তাৰ নামতে লগালগ ঘূৰাইছে। কিন্তু এইটো যথেষ্ট ডাঙৰ এটা এৰিয়া হয়, ঘূৰাবলৈ কাৰণে সময় লাগে। কিন্তু প্ৰায় 4 মিনিটমান মানুহজন কোনো 4-5 মিনিটমান ওলাই আছে, আৰু সেই সময়তো তেখেতক মানে ধৰি লওক হাতবিলাক ওপৰলৈ কৰে আৰু এৰিয়া চাদৰখন মানে আছিলে, এৰিয়া চাদৰখন আপোনাৰ কেনেকৈ মানে টনাৰ নিচিনা কৰিছে। কিন্তু নাওখন যথেষ্ট দূৰ আছে, ধৰি লওক আপোনাৰ এটা লাইফ জেকেট পেলাব বা কিবা হেৰি কৰিব তেনেকুৱা কোনো সুবিধাজনক অৱস্থাত নাই ধৰি লওক। ঘূৰাই আমি যেতিয়া ঘূৰি গৈছোঁ তেতিয়ালৈকে কোনো তেখেত তেখেতক দেখি আছে, মানে ডিঙিৰ পৰা এই পৰ্যন্ত মানে তেওঁ ওলাই আছে। আপোনালোকক দেখুৱাই আছো এখন চলন্ত ফেৰীৰ পৰা মাজুলীৰ নিমাতী ঘাটৰ পৰা গৈ থকা এই ফেৰীখনৰ পৰা ব্ৰহ্মপুত্ৰৰ বুকুত এজন ব্যক্তিয়ে জঁপিয়াই দিছে। এতিয়া উদ্ধাৰ অভিযান চলি আছে, ব্যক্তিজনৰ পৰিচয় এই মুহূৰ্তলৈকে জানিব পৰা হোৱা নাই। এইখন ৰুপেক্সৰ টাইপ।